সোৱণশিৰি নদীত দেখা গৈছে যে ব্ৰহ্মপুত্ৰৰ পানী 2011 আৰু 2017 এই দুইটা চনত আটাইতকৈ বেছি বানপানী হৈছিল সোৱণশিৰিৰ পানীৰ কাৰণে। এই দুইটাৰ যেটো লেভেল আছিল, হাইয়েস্ট ফ্লাড লেভেল আছিল 2011 আৰু 2017 দুইটাই অতিক্ৰম কৰিছে আৰু সেই কাৰণে এনএচপিসি ডাম কৰ্তৃপক্ষই আজি যোৱাকালি সন্ধিয়াই 409 কিউমেক বুলি ক'ব, এইটো কিউমেকে হ'ব না কিউবিক মিটাৰ, বেসিক্যালি 409 কিউবিক মিটাৰ পানী তেখেতসকলে এৰি দিছে আৰু তাৰ ফলত উত্তৰ লখিমপুৰ জিলাত 21খন গাঁৱৰ 11,000 পৰিয়ালে তেওঁলোকে প্লাবিত হ'বলগীয়া হৈছে। আজিও তেওঁলোকে অলপ আগলৈকে দিয়া ৰিপৰ্ট মতে তেওঁলোকৰ ডেমত যিটো পানী বৰ্তমানো তেওঁলোকৰ ডেমত পানী সোমাই আছে, কিন্তু এতিয়ালৈকে নতুন ডিসচাৰ্জ তেওঁলোকে কৰা নাই আৰু বৰ্তমান তেওঁলোকৰ ৰিজাৰ্ভিয়ৰতে পানী ৰাখি থাকিব পৰা অৱস্থাত আছে বুলি তেওঁলোকে কৈছে। অৰ্থাৎ আজি ছেকেণ্ড ডিসচাৰ্জ হোৱা নাই, বৰ্তমানলৈকে যোৱা গধূলিয়ে হোৱা ডিসচাৰ্জটোৱে আমাৰ পৰিলক্ষিত হৈছে। সোৱণশিৰি নদীত দেখা গৈছে যে ব্ৰহ্মপুত্ৰৰ পানী 2011 আৰু 2017 এই দুইটা চনত আটাইতকৈ বেছি বানপানী হৈছিল সোৱণশিৰি পানীৰ কাৰণে। এই দুইটাৰ যেটো লেভেল আছিল, হাইয়েস্ট ফ্লাড লেভেল আছিল 2011 আৰু 2017 দুইটাই অতিক্ৰম কৰিছে আৰু সেই কাৰণে এনএচপিসি ডাম কৰ্তৃপক্ষই আজি যোৱাকালি সন্ধিয়াই 409 কিউমেক বুলি ক'ব, এইটো কিউমেকে হ'ব না কিউবিক মিটাৰ, বেসিক্যালি 409 কিউবিক মিটাৰ পানী তেখেতসকলে এৰি দিছে আৰু তাৰ ফলত উত্তৰ লখিমপুৰ জিলাত 21খন গাঁৱৰ 11,000 পৰিয়ালে তেওঁলোকে প্লাবিত হ'বলগীয়া হৈছে। আজিও তেওঁলোকে অলপ আগলৈকে দিয়া ৰিপৰ্ট মতে তেওঁলোকৰ ডেমত যিটো পানী বৰ্তমানো তেওঁলোকৰ ডেমত পানী সোমাই আছে, কিন্তু এতিয়ালৈকে নতুন ডিসচাৰ্জ তেওঁলোকে কৰা নাই আৰু বৰ্তমান তেওঁলোকৰ ৰিজাৰ্ভিয়ৰতে পানী ৰাখি থাকিব পৰা অৱস্থাত আছে বুলি তেওঁলোকে কৈছে। অৰ্থাৎ আজি ছেকেণ্ড ডিসচাৰ্জ হোৱা নাই, বৰ্তমানলৈকে যোৱা গধূলিয়ে হোৱা ডিসচাৰ্জটোৱে আমাৰ পৰিলক্ষিত হৈছে।